বিহুৰ আনন্দ উৎসাহৰ মাজতে দুধনৈত দুৰ্বৃত্তৰ তাণ্ডৱ। জাঠি খুকুৰি জোং লৈ দুষ্কৃতিকাৰীয়ে লণ্ড ভণ্ড কৰিলে বিহু কমিটিৰ কাৰ্যালয়। চেপনত ৰাইজৰ ৰোষত এটা হুঁচৰি দল, চৌদিশে ৰঙালী ৰঙত মতলীয়া ৰাজ্যবাসী। কিন্তু ইয়াৰ মাজতে ঠায়ে ঠায়ে সংঘটিত হল কেতবোৰ বিক্ষিপ্ত ঘটনা। এই দৃশ্য দুধনৈৰ নৱগ্ৰাম বিহু কমিটিৰ কাৰ্যালয়ৰ। নিশা 20-25 জনীয়া এটা দুৰ্বৃত্তৰ দলে অতৰ্কিতে আক্ৰমণ চলালে কাৰ্যালয়টোত। চকী মেজ ভাঙি কাৰ্যালয়ৰ সকলো আচবাব লণ্ডভণ্ড কৰি পলায়ন কৰে আক্ৰমণকাৰী দল। খুকুৰি জোং জাঠি লৈ দুৰ্বৃত্তৰ দলে কৰা আক্ৰমণত আহত হয় নৱগ্ৰাম বিহু কমিটিৰ 4 জনকৈ সদস্য। দুৰ্বৃত্তৰ দলটোৱে ক্ষতি সাধন কৰিলে বিহু কমিটিৰ বহু সদস্যৰ বাহনো। তাত লাঠি জা জং আছিলে, মানে দাও আছে, খুকুৰি আছে, এনেকৈ অতৰ্কিতে তেওঁলোকে আক্ৰমণ কৰিছে, ভয়ংকৰ আক্ৰমণ কৰিছে। আমি একো ৱাদি নাপালোঁ। পিছত আমি গম পালোঁ সেই দুৰ্বৃত্ত দলটো আমাৰ চুবুৰীয়া গাঁও লাটাপৰা গাঁৱৰ। তেওঁলোকৰ লগত আমাৰ কোনো ব্যক্তিগত বা কোনো ৰাজহুৱা শত্ৰুতাও তেওঁলোকৰ নাছিলে। অতৰ্কিতে তেওঁলোকে আক্ৰমণ কৰাৰ আমি আচৰিত হ'লোঁ আৰু এই ঘটনাৰ পিছতে আমি লগে লগে আৰক্ষী প্ৰশাসনক জনালোঁ। ইফালে চেপনতো ৰাইজৰ ৰোষত পৰিল চৰাইদেউৰ এটা বিহু হুঁচৰি দল। প্ৰাক্তন আলফা বলিন বৰুৱাৰ নেতৃত্বত যোৱা বিহু দলটোক চেপনৰ শান্তিবন পথত আবদ্ধ কৰি ৰাখে স্থানীয় লোকে। অভিযোগ অনুসৰি বলিন বৰুৱাৰ ব্যক্তিগত বাহনখনে আঘাত কৰিছিল শান্তিবন পথৰ এজন যুৱকক আৰু তাতেই খৰ্গহস্ত হৈ উত্তেজিত ৰাইজে অপদস্থ কৰিলে বিহু হুঁচৰি দলটোক। পৰৱৰ্তী সময়ত অৱশ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে উত্তপ্ত পৰিস্থিতি। এনেদৰেই ৰঙালী বিহুৰ উৎসাহৰ মাজতেই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সংঘটিত হ'ল কেইবাটাও বিক্ষিপ্ত ঘটনা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।